একবারে বহুত ধুনীয়া ধুনীয়াকৈ সৈতে খা নহয়, এইটো মদাৰ পাত খাই আছে। তো এতিয়া খা দিয়া হোৱা নাই, নেপিয়াৰ গছ লগাই থৈ দিছোঁ। নেপিয়াৰটো যেতিয়া নেকি হ'ব তেতিয়া বোলে সিহঁতক নেপিয়াৰ দি দিম। সিহঁতক এতিয়া মদাৰ পাতি দি ভগাই থৈ দি আছোঁ, আগৰ পৰাই মদাৰ পাতি দি আছোঁ। আৰু যেতিয়া নেকি খৰালি মাহে তেতিয়া কি কয় লেটা গৰুগিলা ছাগলীগিলা বৰ খায়, সেইটো লেটা সেইটো দি দিওঁ। এতিয়াতো মদাৰ পাতৰ পাতটো এভেইলেবল আছে, সেইকাৰণে মদাৰ পাতটো কাটি দি দি আছোঁ। কেনেকুৱা খায় চাব পাৰে। মদাৰ পাতটোৱে সিহঁতৰ প্ৰিয় খাদ্য হৈ গৈছে। এতিয়া যেতিয়া আমি ইয়াক এৰি দিওঁ অ'পেন এৰিয়াত, তেতিয়া বোলা ধুনীয়াকৈ হুঁচৰি হুঁচৰি বাহিৰত খাই থাকে। যেতিয়া নেকি আমি ঘৰত ইহঁতক জব্দ কৰি ৰাখিম, তেতিয়া বোলে তোক আমি দিব লাগিবই, এটাই খানা হৈ যায় ইহঁতো। তো চাব পাৰে। তো এটা পোৱালি আগৰ ভিডিঅ'টো দি দিছোঁ, বাই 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 ফ্ৰেণ্ড। মোৰ চেনেলটো লাইক এণ্ড ছাবস্ক্ৰাইব কৰিব। তো এইখিনিতে সামৰণি মাৰিলোঁ মোৰ ভিডিঅ'।